প্রিয় ছাত্র ছাত্রী সকল, তোমালোকৰ প্রশ্ন আহি আছে, ইয়োর কুয়েশন মাই আনসারলে। এতিয়া আৰু এজন মোৰ সাবস্ক্রাইবার খনিন সরকাৰ, তেওঁ কৈছে যে প্লেন জ্যামিতিৰ চেপ্টাৰটোৰ এক্সাম্পলখিনি কৰাই দিব লাগে। তোমালোকে চোৱা, প্লেন জ্যামিতিৰ যেটো প্ৰথম 8.1ৰ আগত যিখিনি তোমালোকৰ এক্সাম্পল আছে, মই অনুশীলনী 8.1ৰ আগতো কৈছোঁ, 8.2টো কোৱা নাই, 8.1ৰ আগত তোমালোকৰ এইখিনি এক্সাম্পল আছে, মই তোমালোকৰ লিখি দিলোঁ। ইয়াৰে তোমাৰ চোৱা উদাহৰণ 8.12 পেজ নাম্বাৰ 30ত আছে, এইটো তোমালোকৰ মই কৰি থোৱা আছে, তোমালোকে মই তলত দিয়া ডেছক্ৰিপশ্যনত চাই ল'বা, নহ'লে ওপৰত থকা আই বুটামটো টিপি পেলাই চাই ল'ব পাৰিবা। তোমালোকৰ সেইটো কুৱেশ্যন কিমানত আছে, কুৱেশ্যন নম্বৰ 7, তাৰমানে উদাহৰণত কৰি থোৱা প্ৰশ্নটো তোমালোকৰ 8.1 অনুশীলনী কুৱেশ্যন নম্বৰ 7ত আছে, মানে তাত মই শিকাই থৈছোঁ কিহৰ চিন্তা কৰিব লাগে, এইটো আৰু মই কৰি দিব নালাগে। আৰু তুমি সেই অনুশীলনীটোলৈ যোৱা, গৈ পেলাই বস্তুটো চাই লোৱা। তাৰপিছত উদাহৰণ 8.13, এইটো পেজ 30ত আছে, এইটো মই তোমালোকক কৰি দিম। তাৰপিছত 8.14 পেজ 30ত আছে, এইটো তোমালোকৰ 8.1 অনুশীলনীৰ কুৱেশ্যন নম্বৰ 8ৰ প্ৰশ্ন। চোৱা, অনুশীলনীটো দিয়া আছে, উদাহৰণতো দিয়া আছে, গতিকে এইটো মই কৰিব নালাগে। আৰু তোমালোকে অনুশীলনীটোলৈ 8.1লৈ যোৱা, গৈ পেলাই কুৱেশ্যনটো চাই লোৱা, বুজি লোৱা, ঠিক আছে। আৰু এটা উদাহৰণ আছে 8.15, এইটো 308 পেজত আছে, এইটো কৰাই দিব লাগিব, যিহেতু এইটো তাত কৰাই থৈছে, তুমি বুজি পোৱা নাই বুলি কৈছে, গতিকে মই লগত আকৌ কিবাকিবি আৰু ৰহণ দিব লাগিব, নহয় জানো। তাৰপিছত উদাহৰণ 8.16 পেজ 309 আছে, মই এইটো কথা কৈ থওঁ, তোমালোকে যিবিলাক মোৰ উদাহৰণৰ প্ৰশ্ন সুধিছা, মই তাৰে ভিতৰতে যিবিলাক ইম্পৰ্টেণ্ট মই তোমালোকক কৈ দিলোঁ, এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট, তোমালোকে পৰীক্ষাৰ কাৰণে এইটো ভালকৈ প্ৰেক্টিচ কৰিবা, চবেই ইম্পৰ্টেণ্ট। তথাপিতো মই কৈ দিছোঁ, কাৰণ মই নিজেই শিক্ষক এজন, মেট্ৰিকৰ বহি চাই আছোঁ বছৰ বছৰ ধৰি, গতিকে মই এই কথাবোৰ জানো, সেইকাৰণে তোমালোকক কৰিলোঁ, এই কুৱেশ্যনটো তোমালোকে ধ্যান দি চাবা, আৰু এই কুৱেশ্যনটো আহে, ঠিক আছে। এতিয়া মই তোমালোকক কেইটা কৰি দিব লাগিব, 1, 2, 3, 4 চাৰিটা কুৱেশ্যন মই এটা ভিডিঅ'ত দিব নোৱাৰিম, মানে ভিডিঅ'বোৰ লেংথবোৰ বেছি হ'লে মোৰ সময় বেছি গুচি যায়, গতিকে মই এই দুটা ভিডিঅ'ত তোমাৰ উদাহৰণখিনি এইকেইটা কৰি দিছোঁ। সমতলিক জ্যামিতিৰ আমি যিটো উদাহৰণ লৈছোঁ, পেজ কিমানত আছে, 305ত আছে, ঠিক আছে। যিহেতু তোমালোকৰ চিত্ৰ দি থোৱা আছে, কুৱেশ্যন দি থোৱা আছে, মই কেৱল তোমালোকক ব্যাখ্যাটো কৰিব লাগে, ঠিকে আছে। এটা বৃত্তৰ কোনো বিন্দু পিত, এইটো পি বিন্দু নহয়নে বাৰু, পি বিন্দুত এটা কি আঁকিবলৈ কৈছে, এটা স্পৰ্শক আঁকিবলৈ কৈছে, ই পি এফ, সেইটো তোমালোকে বুজি পালা। আকৌ পিৰ মাজেৰে তোমাক এডাল জীয়া আঁকিবলৈ কৈছে, হয়নে, এডাল পি ডি তোমালোকৰ জীয়া। আকৌ পিৰ মাজে এডাল ব্যাস আঁকিবলৈ কৈছে, হয়নে, এডাল তোমালোকৰ ব্যাস নিশ্চয় বুজি পাইছা, এতিয়া তোমাৰ পি বিন্দুৰ মাজে এডাল জীয়া আঁকিলা, এডাল ব্যাস আঁকিলা। তাৰপিছত আৰু কি বুলি কৈছে, পি ডি জীয়া সাপেক্ষে চিত্ৰত দেখুওৱা ধৰণে, যিহেতু চিত্ৰটো অঁকা আছে, দেখুওৱা ধৰণে এ আৰু চি, মানে চিত্ৰটোত এ আৰু চি দুটা বিন্দু লৈছে, বিন্দু লোৱা হৈছে। লোৱাৰ পিছত আমি কি কৰিলোঁ, ইয়াতে কুৱেশ্যনটোত কৈ দিছে যে পি এ ডি এ কোণৰ জোখটো তুমি উলিয়াই দিব লাগিব, কিউ পি ডি এইটো কোণৰ জোখ উলিয়াব লাগিব, আৰু চি পি চি ডি এইটো কোণৰ জোখ তুমি উলিয়াব লাগিব, এই তিনিটা কোণৰ জোখ তোমাক উলিয়াবলৈ দিছে, ঠিক আছে। এতিয়া মই তোমালোকক অকণমান ব্যাখ্যা কৰি দিছোঁ, চোৱা, পি ডিডাল জীয়া বুলি কৈছোঁ, হয়নে বাৰু, জীয়া, জীয়া আৰু স্পৰ্শকৰ মাজত এটা কি আছে, সম্পৰ্ক আছে, কেলেই, জীয়াডালে যদি স্পৰ্শকৰ লগত কোণ কৰে, সেই কোণটো সেই জীয়াডালে বিপৰীত বৃত্তাংশত কৰা কোণৰ সমান, তাৰমানে এই কোণটো এই কোণৰ লগত সমান, এই কোণটো ইতিমধ্যে 55 ডিগ্ৰী বুলি তোমালোকক দি থৈছে কুৱেশ্যনত, এইটো 55 বুলি দি থৈছে চিত্ৰত, তে এইটো যদি 55, এইটো তোমালোকৰ 55, গতিকে পি ডি পি এফ, ডি পি এফ ইকুৱেল টু পি এ ডি, আৰু ডি পি এফটো তোমালোকৰ এফ পি ডি বুলি দিয়া আছে, এফ পি ডি, এফ পি ডি ডি পি এফ একেটাই, তুমি চোৱা, এই ডি পি এফ বুলি ক'লোঁ বা এফ পি ডি হ'লোঁ, পি এখনৰ মাজত আছে নাই, এইটো চাবা 55, মই ডি পি এফৰ ঠাইত 55 বহাই দিলোঁ, এইটো পি এ ডি ওলোটাকৈ পাতি দিলোঁ, পি এ ডি ইকুৱেল টু 55, গতিকে তোমালোকে প্ৰথমটো আনচাৰ পাই গ'লা। আকৌ চোৱা, তোমালোকে এটা কথা জানা, ব্যাসাৰ্ধ সাধাৰণতে স্পৰ্শকৰ ওপৰত কি হয়, লম্ব হয়, গতিকে কিউপিডাল যিহেতু ব্যাস, গতিকে ব্যাসডালো স্পৰ্শকৰ ওপৰত লম্ব হ'ব, ঠিক আছে। লম্ব হ'লে গোটেই কোণটো তোমাৰ কিমান হ'ব, গোটেই কোণটো তোমাৰ 90 ডিগ্ৰী হ'ব, কাৰণ
এইডালৰ পৰা ইয়ালৈকে গোটেই কোনো 90 ডিগ্ৰী, তাৰে তোমাৰ এইকণত 55 ডিগ্ৰী এটা গুচি যাব, এইকণত 55 ডিগ্ৰী গুচি গ'লে তোমাৰ কিউ পি ডিটো পাই গ'লে আৰু এটা 90 পাই কিমান বাদ দিব লাগিব, গতিকে কিউ পি এফৰ পৰা আমি কিমান বাদ দিব লাগিব ডি পি এফ, তাৰমানে 90ৰ পৰা 55 বিক কৰিলে কি পালোঁ 35 পালোঁ। এতিয়া আকৌ তোমালোকে চোৱা ই পি ডি চাই লোৱা, ই পি ডি এ কোণটো লাগিব, এ কোণটো তুমি কেনেকৈ পাবা, এ কোণটো পাবলৈ হ'লে তেনে এটা সহজ উপায় আছে, এই গোটেই কোণটো তোমাৰ কিমান হয়, গোটেই কোণটো 180 ডিগ্ৰী, 180 ডিগ্ৰী পৰা যদি তুমি এইকণ বাদ দি দিয়া কিমান বাদ দিবা 55, তেতিয়া এইকণ পাই যাবা, এতিয়া সেইকণ আমি কেনেকৈ পাইছোঁ, এতিয়া ই পি ডি পাম 180 পৰা 55 বাদ দিলে কিমান পাবা 125। এতিয়া আকৌ চোৱা তুমি এই কোণটো কোণে কোণে কৰা সৃষ্টি কোণ যে স্পৰ্শক আৰু জিয়াই কৰা কোণ, গতিকে এই কোণটো কাৰ লগত সমান হ'ব, বিপৰীত বৃত্তাংশৰ কোণ পি ডি এ কৰাই, পি ডি এ এইটো কোণো কৰিছে এইটো কোণো কৰিছে, মানে উল্টা অংশত থাকে, এইটো কোণ ধৰিলে এইপিনে আহিব আকৌ এইটো কোণ ধৰিলে এইফালে যাব, সেইটো মনত ৰাখিবা, গতিকে এইটো কোণ কিমান হ'ব, এইটো তুমি যিহেতু 125 বুলি পাইছা গতিকে এইটো 125, সেইকাৰণে আমি লিখিলোঁ ই পি ডি ইকুৱেল টু পি চি ডি, কেলে একান্তৰ বৃত্তাংশৰ কোণ আৰু ই পি ডি কোণটো কি বুলি পালোঁ 125, গতিকে এইটো 125 হ'লে পি চি ডিও 125, গতিকে তিনিওটাৰে তোমালোকৰ আনচাৰ পাই গ'লা, গতিকে তোমালোকৰ উদাহৰণৰ প্ৰথমটো সমাধান সম্পূৰ্ণ হ'ল। এতিয়া উদাহৰণ তোমালোকৰ কি লৈছোঁ 8.1.3, তোমালোকৰ কুৱেশ্যনটো মই পঢ়ি দিছোঁ আৰু বুজাই দিছোঁ, চোৱাচোন এখন সমতলত দুটা বৃত্ত এনেভাৱে আছে যাতে প্ৰথম বৃত্তটো কেন্দ্ৰ অ', এইটো এই ডাঙৰ বৃত্তটোৰ কথা কৈছোঁ, প্ৰথম বৃত্ত মানে ডাঙৰ বৃত্ত, কেন্দ্ৰটো অ', আকৌ আন এটা বৃত্ত আঁকিছোঁ, সেই অ' বিন্দুটো আনটো বৃত্তৰ ওপৰত আছে, এই বৃত্তটোৰ ওপৰত অ' বিন্দুটো পৰিছে, ঠিকে আছে, এতিয়া কি হ'ব, এ বি বৃত্ত দুটা এটা সাধাৰণ জীয়া, এইডাল তোমালোকৰ সাধাৰণ জীয়া, প্ৰমাণ কৰা যে অ' এ, এই অ' এডাল এ বি জীয়া, অ' এডালে কি কৰিব, এ বি জীয়া আৰু এ বিন্দুটনা স্পৰ্শক এডাল এক্স এ ৱাই, হাঁ দ্বিতীয় বৃত্তটোৰ স্পৰ্শকৰ মাজৰ কোণটোৰ সমদ্বিখণ্ড, গতিকে চোৱা এই এ বিন্দুটনা স্পৰ্শক এইডাল আকৌ এইবিডাল সাধাৰণ জীয়া, গতিকে ইয়াৰ মাজৰ যিটো কোণ হ'ল এক্স এ বি, সেই কোণটোক অ' এ হেনো সমানে দুভাগ কৰিছে, সমদ্বিখণ্ড, অ' এডাল সমদ্বিখণ্ড, সমদ্বিখণ্ড কেনেকৈ প্ৰমাণ কৰে, এই দুটা কোণ সমান বুলি প্ৰমাণ কৰি দিলেই অ' এডাল সমদ্বিখণ্ডক হ'ব। এতিয়া বিশেষ সূত্ৰ তোমালোকৰ কাৰণে মই লিখি দিলোঁ, এতিয়া মই তোমালোকক প্ৰমাণটো আগবঢ়াইছোঁ, এতিয়া প্ৰমাণটো তোমালোকে চোৱাচোন, অ' এডাল কি আছিলে দ্বিতীয় বৃত্ত মানে সৰু বৃত্তটোৰ জীয়া, এইডাল জীয়া আৰু এইডাল কি স্পৰ্শক, জীয়াৰ লগত স্পৰ্শকৰ এটা সম্পৰ্ক আছে, কি যে জীয়াডালে স্পৰ্শকৰ লগত যিটো কোণ কৰে সেই জীয়াডালে বিপৰীত বৃত্তাংশন কৰা কোণৰ সমান, তাৰমানে এইটো কোণ এইটো কোণৰ লগত সমান, এতিয়া মই লিখিছোঁ একান্তৰ বৃত্তাংশৰ কোণ, গতিকে বুজি পাইছা এইটো এক্স এ ইকুৱেল টু কি হ'ব অ' বি এ, তাৰপিছত তোমাৰ কি হ'ল চোৱা যিটো প্ৰথম বৃত্ত, আকৌ ডাঙৰ বৃত্তটোলৈ ঘূৰি আহিছোঁ, অ' এ আৰু অ' বি কি হ'ব প্ৰথম বৃত্তটোৰ ব্যাসাৰ্ধ ৰেডিয়াছ, মানে এইডালে এইডালে ব্যাসাৰ্ধ, একে বৃত্তৰ ব্যাসাৰ্ধ হ'ব সদায় সমান নহয়, এতিয়া তোমালোকে কি লিখিবা অ' এ ইকুৱেল টু অ' বি, অ' এ ইকুৱেল টু অ' বি হ'লে কি হয় জানানে, সমান বাহু দুটাৰ বিপৰীত কোণ সমান, এতিয়া অ' এ অ' এ ইকুৱেল টু তুমি চোৱা অ' এইডালে এইডালে ইকুৱেল মানে কি এইটো কোণে সমান, সমান বাহুৰ বিপৰীত কোণ মানে সমদ্বি বাহু ত্ৰিভুজ, এইটো কোণে সমান, এতিয়া মই সেইটো কোণে লিখিছোনে নাই চোৱা, অ' এ ইকুৱেল টু অ' বি ইকুৱেল টু অ' বি এ ইকুৱেল টু অ' এ বি, এতিয়া এই অ' বি এ ঠাইত কি পাতি দিলোঁ চোৱা, এইটো পাতি দিলোঁ এক্স এ অ' এক্স এ অ' অ' বি এ ঠাইত এক্স এ অ' পাতি দিলোঁ, আৰু অ' এ বিটো আমাৰ আছেই, এতিয়া এক্স এ অ' সমান অ' এ বি, তাৰমানে কি এক্স এ অ' মানে এইটো কোণ, এইটো কোণৰ লগত কোণ সমান হ'লগৈ অ' এ বি, এইটো কোণ সমান হ'লগৈ, দেখা গ'ল যে এই দুটা কোণ সমান, এতিয়া এই দুটা কোণ যেতিয়া সমান হ'ল অ' এডাল কি হ'ব এক্স এ বিৰ কি হ'ব এক্স এ বিৰ সমদ্বিখণ্ডক, গতিকে অ' এডাল এক্স এ বিৰ সমদ্বিখণ্ডক, কোণ সমান দেখুৱালে ৰেখা মাজৰ ৰেখাডাল কি হ'ব কোণটোৰ সমদ্বিখণ্ডক হয়, গতিকে তোমালোকৰ প্ৰমাণ সম্পূৰ্ণ হ'ল, এ প্ৰ বি এ প্ৰামাণ্য বিষয়।